ৰঙিয়াত জটিল ৰোগত আক্ৰান্ত এটি দেৱশিশু। ৰঙিয়াৰ মুৰাৰাৰ নিবাসী টংকেশ্বৰ দাসৰ 8 বছৰীয়া শিশু সন্তান বঞ্জিত দাস গুৰুতৰভাৱে অসুস্থ হৈ আহিছে। শিশুটোৱে বিদ্যালয়লৈ গৈ পাঠ গ্ৰহণৰ বিপৰীতে চিকিৎসালয়ৰ দুৱাৰ মুখত থমকি ৰ'ব লগা হৈছে, কিয়নো দৰিদ্ৰ পৰিয়ালটোৱে ধনৰ অভাৱত শিশুটিৰ চিকিৎসা কৰিব পৰা নাই। এনে এক প্ৰেক্ষাপটত চৰকাৰ তথা সুহৃদয়বান ব্যক্তিৰ ওচৰত সহায়ৰ হাত আগবঢ়াবলৈ অনুৰোধ জনাইছে পৰিয়ালবৰ্গই। কোনো সুহৃদয়বান লোকে সহায়ৰ হাত আগবঢ়াব বিচাৰিলে তলৰ দিয়া একাউণ্ট নম্বৰত ধনৰাশি আগবঢ়াব পাৰিব অথবা তলত দিয়া মোবাইল নম্বৰত পৰিয়ালবৰ্গক যোগাযোগ কৰিব পাৰিব। নমস্কাৰ, মোৰ ল'ৰাজন প্ৰায় আজি 8 বছৰ হ'ল। তাৰ জন্মগত এটা বেমাৰ ধৰা পৰিছিল। মই দিল্লীতো পৰীক্ষা কৰিছোঁ। হেমোফ্লিন বুলি কয় বেমাৰটোৰ নাম, ফেক্টৰ ভিটি বোলাই। মই মোটামুটি 8 বছৰ চিকিৎসা কৰি কৰি মই এতিয়া ভাগৰুৱা হৈ গৈছোঁ। মোৰ যি আছিল সা সম্পত্তি, মোৰ এটা ৰুম আছিল, দোকানৰ ৰুম এটা আছিল, সেইটো বিক্ৰী কৰিলোঁ। মোৰ থকা ভিতৰতো মোৰ এটা দালাল চক্ৰ লগ লাগি হ'লে বিক্ৰী কৰি পেলাই মোক পইচা পাতিও দিয়া নাই। মই খুজি খুজি ৰাইজত খুৱাই বিচাৰি পেলাই মই চকুত কালেকশ্যন কৰি পেলাই মই চিকিৎসা দিন হৈ আছোঁ। ল'ৰাজনৰ ব্লাডটো তাৰমানে কাটা ছিঙে হ'লে গুচি যায় আৰু ক'ৰবাত খুন্দা খালে সি একদম পূৰা খুৰা হৈ পেলাই 3-4 মাহলৈকে সি উঠিব নোৱাৰে। সেইটো বেমাৰৰ নাম হেমোফ্লিন বুলি কৈছে। GMCত ধৰাত পৰিছে, GMCত চিকিৎসা দিন আছোঁ আমি এতিয়া বৰ্তমান। মাহত বেজীটো দিব লাগে। এতিয়া আমাৰ যাওঁ আহা খৰচাওতো কেতিয়াবা নাথাকে সেনেকৈ নহয়, আৰু ঘৰত তাৰপৰা আহিলে আমাৰ ঘৰত কিবা কিবা কাৰণ চাউলো নাথাকে সেনেকুৱাকৈ মই কিবাকৈ খুজি পেলাই চলি আছোঁ। মোৰ নাচিলা মানুহ এজনক খুজিব লাগিলে মোৰ লাজো লাগে অলপমান, কিন্তু উপায় বিহীন হৈ পেলাই মই অসম চৰকাৰক এটাই অনুৰোধ কৰিছোঁ যাতে মোক আপোনালোকে অলপ সহায় কৰি দিয়ে। মই GMCত যিটো বেজি আমাৰ ফ্ৰী হ'ব বুলি কৈ আছে, এতিয়া কেলে ফ্ৰী পোৱা নাই। মই আজি আৰু GMCত যাম বৰ্তমান, যাতে মই ফ্ৰী পাওঁ বেজিটো, সেইখিনি সহায় যাতে মোক চৰকাৰৰ ফালৰ পৰা কৰি দিয়ে। মুখ্যমন্ত্ৰীলৈ মই একদম বিনিয়োগ আনন্দ কৰি কৰি ক'লোঁ আৰু, যাতে মই অলপ সহায় পাওঁ আৰু চৰকাৰে যাতে মোক বেজিটো সহায় কৰি দিয়ে। ক'ত কেনেকৈ দিব পাৰি আমাক কিন্তু GMCৰ ফালৰ পৰা কৈছিল বাইদেউ এজনে, যে আমি আমাৰ PHC যিখন আমাৰ চিভিল হস্পিটেল আছে তাতে পাম বুলি কৈছিল বেজিটো। কিন্তু সেইখন মই গাড়ী টেকিল বনাব পৰা নাই। মই মোটামুটি বহুদিন ঘূৰিলোঁ, গাড়ী লৈ যাব লাগে, বাচ্চাটো তাৰমানে 8 বছৰ হৈছে, তাৰ সেনেকৈ খোজকাঢ়ি নিবও নোৱাৰি আৰু তাক লৈ পেলাই সেনেকৈ ঘূৰি থাকিব নাই। আমি সেইখন গাড়ী এখন লৈ যাব লাগে হ'লেও আমাৰ ভাড়া চাৰাৰ কথা থাকে। মোৰ একদম অনুৰোধ চৰকাৰে যাতে মোক অলপমান সহায় কৰে আৰু, আৰু ৰাইজৰ কাৰণে মোক অনুৰোধ থাকিল। মই বহুত পইচা শেষ কৰিলোঁ আৰু, মোৰ যি আছিল সোণা গহনা, গাড়ী আছিল অথচ মোৰ মাটি কিন্তু মই বিক্ৰী কৰিছিলোঁ। মোৰ থকা ভিতৰতো হ'লেও কিন্তু পইচা দিব লাগিলে না, চহী বেছি থাকে, দুনিয়াৰ চহী বেছি থাকে, পইচা মোক 1 টকা এটা দিয়া নাই। দাদা চক্ৰ লগ লাগি পেলাই মোৰ সেইখিনি কাম কৰিলে মোক একদম বিনোদ অনুৰোধ আৰু ছাৰৰ কাৰণে মোক যাতে অলপ সহায় কৰে আৰু। মই একদম উপায় বিহীন হৈ গৈছোঁ, মোৰ একদম উপায় বিহীন হৈ পেলাই আপোনাক অনুৰোধ কৰিছোঁ আৰু CM ছাৰলৈকে মোৰ একদম বিনয়ৰ অনুৰোধ, আপোনাক ভৰিত ধৰি পেলাই সেৱা কাঢ়িবলৈ ক'লোঁ যাতে অলপমান মোক দেখি চাই আৰু ছাৰ। মোৰ এতিয়া উপায় নাই, মোৰ ল'ৰাজনে আজি 8 বছৰে স্কুল যাব পৰা নাই। স্কুল যা নাম ভৰ্তি কৰিছিলোঁ যদি একদিন গৈছিল, হেডমাষ্টাৰে খবৰ লৈ থাকে, কিন্তু এজিলৈকে স্কুললৈকে যাব পৰা নাই। তাৰ কাৰণে বেমাৰটো অলপমান কিবা খুন্দ খালি কি তাৰ টেষ্টটো জমা হৈ যায় আৰু কাটা ছিঙি হ'লে তাৰ টেষ্টটো যাই থাকে। বেমাৰটোৰ নাম হেমোফ্লুইন। দিল্লীত আমি পৰীক্ষা কৰিছিলোঁ, তাত ধৰা পৰিছিল হেমোফ্লুইন বুলি ফলে জটিল ৰোগ আক্ৰান্ত বুলি কৈছিল। মোৰ ল'ৰাটো আজি 8 বছৰে বিশেষ ডাঙৰ বেমাৰত ভুগি আছে, তাৰ ব্লাডৰ বেমাৰ হৈছে। মোক অলপমান জানো সহযোগ কৰে, মোৰ ল'ৰাটোক জানো ভাল কৰি দিয়ে, সহায় সহযোগ কৰি পেলাই মই এই অনুৰোধ কৰিছোঁ আপোনাক। আজি বেমাৰটো ভাবা 8 বছৰে চিকিৎসা কৰি আছোঁ, তাক GMCত দেখালোঁ, দেহলীৰ পৰীক্ষা কৰিলোঁ, মোৰ সোণা গহনা মাটি বিক্ৰী গোটাই চব বিক্ৰী শেষ হৈ গৈছে আৰু তাৰমানে চিকিৎসা কৰিব পৰা সম্বল নোহোৱা হৈ গৈছে। মোক অলপমান জানো সহায় সহযোগ কৰি দিয়ে ছাৰ। মোৰ ল'ৰাজন প্ৰায় 8 বছৰীয়া হ'ল, মোৰ স্কুল কিছু ব্যৱস্থা হ'ল, স্কুল যাব পৰা নাই, 8 বছৰে এতিয়া খোজকাঢ়িব পৰা নাই, কেতিয়াবা যদি খোজকাঢ়ে কিবা যদি দুখ পায় সি তাৰ হেমোফিলিন এটা বেমাৰ থকা কৈছে যি ডেলিট পৰীক্ষা কৰোঁতে তাৰ যদি কাটা ছিঙি তাৰ টেষ্টটো নাথাকে ছাৰ, আৰু তাৰ যদি খুন্দা খাই সি খুৰা হৈ পেলাই কৰি থাকে মোটামুটি 6 মাহলৈকে কৰি থাকে। বৰ্তমানো মই আজি GMCৰ পৰা আহি পেলাই ইয়াতে মই আহিছোঁ ছাৰ, অলপ বাচ্ছাটোৰ কাৰণে মোক সহায় কৰক আৰু। মোৰ পইচা পাতি আৰ্থিক অৱস্থা একদম খুবেই বেয়া, মোৰ ঘৰ এতিয়া বৰ্তমান আকাঠু বানপানী, মই একদম উপায় বাহিনী হৈ পেলাই একেগিলে আহিছোঁ ছাৰ। নমস্কাৰ।